দুদিন আগত যে মমনিলাল ডাঙরিয়া মানকাচৰ এখন সভাত বিতর্কিতমূলক বক্তব্য আগবঢ়াইছিল, প্রথমতে মই গৰিহণা দিছো। কারণ তেখেতে এখন ভারতীয় জনতা পার্টির কর্মী, লগতে ময়ও এজন ভারতীয় জনতা পার্টির এজন সাধারণ কর্মী হিসেবে তেখেতৰ যি বক্তব্য আছিলে যে অসমত মিয়া মুসলমান আৰু আপোনাৰ ভাটিয়া মুসলমানসকলে যিভাৱে ৰাজনীতি কৰি আছে সেইসকলক আমি ইয়াৰ পৰা খেদিব লাগে, কাৰণ সেইসকল ব্যক্তি যাতে কেতিয়াও বিধানসভালৈ নিৰ্বাচিত হ'ব নোৱাৰে। কাৰণ এই অধিকাৰ তেওঁ ক'ত পালে যে মিয়াসকলে বা ভাটিয়া মুসলমানসকলে কোনো নিৰ্বাচনত প্ৰতিনিধিত্ব কৰিব নোৱাৰিব, তেওঁ কোন হয় এই শব্দবিলাক ক'ব কাৰণে তেওঁ মুসলমানক ভাগ ভাগ কৰাৰ যি চেষ্টা হাতত লৈছে এয়া কিন্তু আমি কেতিয়াও হ'বলৈ নিদিওঁ। কাৰণ আজি অসমত যদি আমি চাওঁ, যিসকল মিয়া মুসলমানসকলে হওক বা ভাটিয়া মুসলমানসকলে হওক বা সংখ্যালঘু লোকসকলেই হওক, কিন্তু মমনিলাল ডাঙৰীয়াৰ মুখ দেখি কিন্তু সিহঁতে ভাৰতীয় জনতা পাৰ্টী যোগদান কৰা নাছিলে বা ভাৰতীয় যোগদান পাৰ্টীৰ হৈ পেলাই কাম কাজ কৰা নাই। সেইসকল মুছলমান লোকসকল কিন্তু আমাৰ যি অসমৰ মুখ্যমন্ত্ৰী সন্মানীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত তথা আমাৰ অসম ৰাজ্যিকৰ ৰঞ্জিত দাস ডাঙৰীয়া তথা আমাৰ বিত্তীয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি বলিষ্ঠ পদক্ষেপ বা যি উন্নয়নমূলক আঁচনিৰ ওপৰত হেৰি আনন্দিত হৈ পেলাই কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে যোগদান কৰিছে আৰু এতিয়ালৈকে ঘৰে ঘৰে গৈ পেলাই মুছলমান লোকসকলে কিন্তু দলৰ হৈ কাম কাজ কৰি আছে। সেই সময়তে মমনিলাল ডাঙৰীয়াই যে ভাটিয়া মুছলমান আৰু মিয়া মুছলমানসকলক যি লৈ পেলাই যি ৰাজনীতি কৰিব বিচাৰিছে এয়া কিন্তু এক গৰিহণাৰ যোগ্য। কাৰণ আমি যদি চাওঁ যে আজি কিন্তু মমনিলাল ডাঙৰীয়া তেওঁ নিজৰ সমষ্টিত তেওঁ যদি সৎ সাহস আছে, মই তেওঁক প্ৰশ্ন কৰিব বিচাৰিছোঁ তেখেতক, মমনিলাল ডাঙৰীয়া আপুনি যদি মোৰ কথা শুনি আছে আপুনি শুনিব, আপোনাৰ যদি সৎ সাহস আছে আপোনাৰ নিজা জিলাত গোলাঘাটত আপুনি যিকোনো এটা পঞ্চায়ততে হওক বা আপোনাৰ ৱাৰ্ডতে হওক, আপুনি এটা আপুনি ৱাৰ্ড কমিশ্যনাৰতে আপুনি খেলে প্ৰতিদ্বন্দ্বিতা কৰি দেখুৱাওক, আপুনি জয়ী হৈ দেখুৱাওক, কিন্তু আপুনি নোৱাৰে। কাৰণ সেই হওক আপোনাৰ গৃহ জিলাৰ ৰাইজে কিন্তু আপোনাক ভাল নাপায় কাৰণ আপোনাৰ এনেকুৱা বক্তব্যৰ কাৰণে। তো আপুনি গুৱাহাটীত বহি ডাঙৰ ডাঙৰ অট্টালিকাৰ ভিতৰত বহি এ চি ৰুমত বহি এনেকুৱা মন্তব্য এৰা আপুনি বন্ধ কৰক, নহ'লে অনাগত দিনত কিন্তু আপোনাৰ ওপৰত আমাৰ যি মুছলমান লোকসকলে আছে সিহঁতে কিন্তু জামুন খাই উঠিব। আৰু আপোনাক মই সকীয়াই দিছোঁ, আপুনি এনেকুৱা মন্তব্য যাতে ভৱিষ্যতে নকৰে যে মুছলমান লোকসকলক ভাগ ভাগ কৰি হিন্দু মুছলমানৰ মাজত যি আপুনি গোষ্ঠী সংঘৰ্ষ লগোৱা চেষ্টা হাতত লৈছে ইয়াক কিন্তু সফল হ'ব নোৱাৰে। কাৰণ আপোনাৰ চৰিত্ৰ অসমৰ ৰাইজে গম পাইছে, আপুনি এজন মুছলমানৰ দালাল বুলি মই কম, আপুনি এজন মুছলমানৰ দালাল, আপোনাক কোনে অধিকাৰ দিলে এনেকুৱা বক্তব্য কৰিবৰ কাৰণে? আজি কিন্তু অসমত যিসকল মুছলমান লোকসকলে নিষ্ঠাৰে ভাৰতীয় জনতা পাৰ্টীত কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ যি নীতি আদৰ্শ আছে সেই আদৰ্শত উপনীত হৈ পেলাই কিন্তু ভাৰতীয় জনতা পাৰ্টী দল কৰি আছে। আপোনাৰ মুখ দেখি নহয়, আপুনি এজন ভণ্ড ব্যক্তি, মই আপোনাক সকীয়াই দিছোঁ অনাগত দিনত যাতে মুছলমানক লৈ পেলাই আপুনি কোনো ৰাজনীতি যাতে আপুনি কৰিব নিবিচাৰে, নহ'লে ভৱিষ্যতে কিন্তু আপোনাৰ বেয়া আছে। আপোনাৰ সৎ আহক আছে যে আপুনি মানিকোৎসৰত কিয় আপুনি এনেকুৱা বক্তব্য দিলে? আপুনি গোৱালপাৰাত আহক, মই আপোনাক চেলেঞ্জ জনাইছোঁ, আপুনি গোৱালপাৰাত আহি এনেকুৱা সভা আপুনি কৰি যাওক, আপোনাৰ সৎ আহক আছে যদি। তো সদ্যহত মই আমাৰ মুছলমান লোকসকলক মই এটা কথাহে ক'বলৈ অনুৰোধ জনাইছোঁ যে আপোনালোকে এনেকুৱা ভণ্ড ব্যক্তিৰ কথাত আপোনালোকে মনত আঘাত হেৰি নকৰিব, তেওঁৰ কোনো হেৰি নাই। তো আমি ভাৰতীয় জনতা পাৰ্টীৰ লগত আছোঁ আৰু সদায় আমি নিষ্ঠাৰে ভাৰতীয় জনতা পাৰ্টীৰ এজন সক্ৰিয় কৰ্মী হিচাপে কাম কৰি যাম।